নমস্কাৰ মই বিজু কুমাৰ ডেকাই আপোনাক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত মণিপুৰৰ ভয়ংকৰ ঘটনাৱলীৰ কেতবোৰ তথ্য আপোনাৰ সন্মুখত দাঙি ধৰিম। সোমবাৰৰ পুৱাৰ ভাগত এটা ঘটনা সংঘটিত হৈছিল ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলচোৱাত, মণিপুৰৰ ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলচোৱাত, আৰু আবেলিৰ ভাগত সেই অঞ্চলচোৱাত আছাম ৰাইফলছে যেতিয়া অভিযান চলাল তাত উদ্ধাৰ হ'ল তেৰটাকৈ মৃতদেহ। তেৰটা মৃতদেহ উদ্ধাৰ যে হ'ল, সেই মৃতদেহকেইটা আচলতে কাৰ? সমগ্ৰ বিষয় লৈ পেলাই চৰ্চা চলিল আৰু শেহতীয়া যিখিনি তথ্য আহিছে সেই তথ্য অনুসৰি দেখা গ'ল যে মণিপুৰৰ ভেলীৰ এটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ সেই কেইগৰাকী কেডাৰ আছিল, যি কেইগৰাকীক অতি নিশংসভাৱে আন এটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনে এম্বুজ কৰি তাত হত্যা কৰিছিল। সোমবাৰৰ পুৱা প্ৰায় 9:20 সেই ঘটনাটো সংঘটিত হৈছিল ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলচোৱাত। মই এই মুহূৰ্তত ম্যানমাৰৰ সীমান্তৱৰ্তী মণিপুৰৰ টেংনোপাল জিলাৰ অধীনৰ সেই অঞ্চলচোৱাত দেখাবৰ কাৰণে চেষ্টা কৰিম। এয়া হ'ল চাইবল, মেপত আপোনালোকে দেখিছে মেজিক ৱালত আমাৰ যে এয়া হ'ল চাইবল টেকনোপাল জিলা আৰু হ'ল এইখন হ'ল ম্যানমাৰ। ম্যানমাৰ সীমান্তৱৰ্তী টেকনোপাল মণিপুৰৰ টেকনোপাল জিলাৰ এই চাইবল অঞ্চলতেই কালি এই ঘটনাটো সংঘটিত হৈছিল। ঘটনাৰ কেতবোৰ শেহতীয়া তথ্য এনেধৰণৰ যে ইম্ফল অৰ্থাৎ ভেলী, মণিপুৰৰ ভেলী ভৈয়ামৰ এটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনত নতুনকৈ 10-12 যুৱক নিযুক্তি দিয়া হৈছিল পিপুলছ লিবাৰেশ্যন আৰ্মি অৰ্থাৎ ৰেভলিউচনাৰী পিপুলছ ফ্ৰণ্ট নামৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনটোৰ নতুন সদস্য ভৰ্তি হৈছিল। তাৰে 10 নতুন যুৱক আছিল। সেই 10 যুৱকৰ সৈতে আন 3 সশস্ত্ৰ কেডাৰ আছিল পিপুলছ লিবাৰেশ্যন আৰ্মি অৰ্থাৎ আৰ পি এফৰ সামৰিক গোট, পিপুলছ ৰিভলিউচনাৰী ফ্ৰণ্টৰ সামৰিক গোট PLA-ৰ 3 সশস্ত্ৰ কেডাৰে তেওঁলোকক আগবঢ়াই লৈ গৈছিল ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চল অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় সীমা পাৰ হ'লেই PLA কেম্পত তেওঁলোকক লৈ যোৱা হ'ব আৰু তাত সামৰিক প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। তাৰ পূৰ্বে আৰু 11 পিপুলছ লিবাৰেশ্যন আৰ্মিৰ কেডাৰ, তাতো খুব সম্ভৱতঃ কেইজনমান নতুন ৰিক্ৰুইটেড কেডাৰ যুৱক আছিল ইম্ফল ভেলীৰ, আৰু সেইসকল ইতিমধ্যে সেই অঞ্চলৰ পৰা সেই অঞ্চল চোৰাইদি পাৰ হৈ গুচি গৈছিল। এতিয়া কথা হ'ল, প্ৰথম 11 দলটো আঁতৰি ওলাই গুচি গৈছিল ম্যানমাৰ সীমান্তৰলৈকে আৰু ম্যানমাৰ সীমান্ত আন্তঃৰাষ্ট্ৰীয় সীমা অতিক্ৰম কৰি ম্যানমাৰ ভূমিত প্ৰৱেশ কৰিছিল। কিন্তু ছেকেণ্ড দলটো যেতিয়া আহে সেই টেকনোপাল জিলাৰ অধীনৰে চাইবল অঞ্চলেৰে অতিক্ৰম কৰি যাবৰ কাৰণে চেষ্টা কৰে, তেতিয়া লেইথ নামৰ গাঁওখনৰ চাইবল পুলিচ ষ্টেচনৰ অধীনৰ লেইথ গাঁওখনৰ সমীপত এম্বুজ সংঘটিত কৰে। আন এটা মণিপুৰৰে PLA-ৰ বিৰোধী এটা শত্ৰু, তেওঁলোকৰ শত্ৰু সশস্ত্ৰ বিদ্ৰোহী সংগঠনে সেই লেইথ গাঁৱত এম্বুজ পাতি আছিল সমীপত, আৰু যেতিয়াই 13 সেই দলটো নতুনকৈ 10 নতুন সদস্যক লৈ আগবাঢ়ি আহিছিল পাহাৰৰ এই অঞ্চলচোৱাত, লেইথ গাঁৱৰ সমীপৰ পাহাৰৰ ওচৰত এম্বুজ পাতি তেওঁলোকক গুলিয়াই হত্যা কৰে, আৰু 3 যি সশস্ত্ৰ কেডাৰে আগবঢ়াই লৈ গৈছিল 10 নতুন সদস্যক, তেওঁলোকৰ হাতত অস্ত্ৰ নাছিল। 3 হাতত অস্ত্ৰ আছিল যদিও এম্বুজত এনেধৰণে আক্ৰমণ কৰিল যে তেওঁলোকে থৰকাচুটি হেৰুৱাব উপক্ৰম হ'ল আৰু তেওঁলোকে গুলীৰে প্ৰত্যুত্তৰ দিবলৈ সক্ষম নহ'ল। অৰ্থাৎ ঘটনাস্থলীতে এম্বুজ পাতি থকা আনটো সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ গেৰিলাৰ গুলীত ঘটনাস্থলীতে প্ৰাণ দিবলগীয়া হ'ল পিপুলছ লিবাৰেশ্যন আৰ্মিৰ নতুনকৈ যোগদান কৰা 10 সদস্য আৰু পুৰণা 3 সশস্ত্ৰ কেডাৰ। এই গোটেই ঘটনাক লৈ এতিয়া মণিপুৰত সাংঘাতিক ধৰণৰ চৰ্চা আৰু তীব্ৰ প্ৰতিক্ৰিয়াৰ সূচনা হৈছে। ইতিমধ্যে আপোনালোক সকলো অৱগত যে বিগত 3 যি ঘটনা প্ৰবাহ সংঘটিত হৈছিল, সেই ঘটনা প্ৰবাহৰ যি
হিংসাত্মক কাৰ্যলৈ ৰূপান্তৰিত হ'ল, উত্তপ্ত হৈ পৰিল মণিপুৰ। এটা সম্প্ৰদায় আন এটা সম্প্ৰদায়ৰ ওপৰত দুখ জাপি দিয়ে, এটা সম্প্ৰদায় আন এটা সম্প্ৰদায়ক আক্ৰমণ কৰে, সাংঘাতিক ধৰণৰ গুলীচালনা, বোমা নিক্ষেপ, ঘৰ জ্বলাই দিয়া, এনেধৰণৰ ঘটনা প্ৰবাহ এতিয়াও সাম পতা নাই। তাৰ মাজত দেখা গৈছিল যে বিগত সপ্তাহত মণিপুৰী আন এটা সশস্ত্ৰ বিদ্ৰোহী সংগঠন UNLFৰ পাম্বে গোটটোৱে ভাৰত চৰকাৰৰ সৈতে ত্ৰিপাক্ষিক যুদ্ধবিৰতি চুক্তিত স্বাক্ষৰ কৰে। মণিপুৰ চৰকাৰ, ভাৰত চৰকাৰ আৰু UNLFৰ পাম্বে গোটটোৱে যুদ্ধবিৰতি ঘোষণা কৰি ইতিমধ্যে তেওঁলোকৰ যিসমূহ নেতা কেডাৰ আছিল ম্যানমাৰত বাহৰ পাতি তেওঁলোক ওলাই আহিছে। ওলাই আহি ডেজিগনেটেড কেম্পত তেওঁলোক অৱস্থান গ্ৰহণ কৰিছে। অস্ত্ৰ শস্ত্ৰসমূহ তেওঁলোকে ডাবল লক ছিষ্টেমত জমা ৰাখিছে। এনে এক শুভ সময়ত দেখা গৈছে এটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ বিৰুদ্ধে আন এটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনে সোমবাৰৰ পুৱাৰ ভাগত যি ঘটনা সংঘটিত কৰিল, এম্বুজ পাতি আক্ৰমণ কৰিল, আক্ৰমণত ঘটনাস্থলীতে 13 বিদ্ৰোহীয়ে প্ৰাণ দিবলগীয়া হ'ল। এই গোটেই ঘমক বিষয়টোক লৈ পেলাই ব্যাপক চৰ্চা ভেলী এৰিয়াত আৰু পাহাৰ এৰিয়াত এক উত্তেজনাময় পৰিৱেশৰ সূচনা হৈছে। কাৰণ ম্যানমাৰ সীমান্ত অতিক্ৰম কৰিবলগীয়া হ'লে ভেলী বেচ যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে তেওঁলোকে আন এটা জনগোষ্ঠী অধ্যুষিত অঞ্চলেৰে পাৰ হ'বলগীয়া হয়, অন্যথা তেওঁলোকে ম্যানমাৰলৈকে অহা যোৱা কৰা সম্ভৱপৰ নহয়। তেনে এক প্ৰেক্ষাপটত কালি ভেলীৰ এটা সশস্ত্ৰ বিদ্ৰোহী সংগঠন পিপুলছ লিবাৰেশ্যন আৰ্মি অৰ্থাৎ ৰেভলিউচনাৰী ফ্ৰণ্টৰ RPFৰ সামৰিক গোটটোৰ দুটাকৈ গোট আগবাঢ়ি যোৱাৰ সময়ত প্ৰথমটো গোট সুৰক্ষিত অৱস্থাত পাৰ হৈ গ'ল। ছেকেণ্ড গ্ৰুপটোত থকা 13 যেতিয়া আহিল এম্বুছত পৰে আন এটা বিদ্ৰোহী সংগঠনৰ আৰু তাত নিহত হ'ল। এই ঘটনাটোৱে চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু মণিপুৰত যি বিগত 3 মে'ৰ পৰা এক উত্তপ্ত পৰিৱেশৰ সূচনা হৈ আছে, মেইটেইসকলক ST ষ্টেটাছ দিয়াক লৈ পেলাই পৰৱৰ্তী সময়ত গোটেই বিষয়টো লৈ ভাৰত চৰকাৰ হস্তক্ষেপ হৈছে আৰু এই ক্ষেত্ৰত উচ্চতম ন্যায়ালয়েও এক দৃষ্টি নিবদ্ধ ৰাখিছে। বিষয়টো আইনগত হৈ কেনেদৰে মীমাংসা কৰিব পৰা যায় সেই বিষয়লৈ চৰ্চা অব্যাহত আছে, প্ৰচেষ্টা অব্যাহত ৰাখিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। এই ক্ষেত্ৰত তীক্ষ্ণ নজৰ ৰাখিছে। এনে সন্দিখনত এটা সংগঠনৰ বিৰুদ্ধে আন এটা সংগঠন অৰ্থাৎ এটা সম্প্ৰদায়ৰ বিদ্ৰোহী সংগঠন আৰু আন এটা সম্প্ৰদায়ৰ বিদ্ৰোহী সংগঠনৰ এই যি যুদ্ধ কালি এম্বুজ সংঘটিত হ'ল, 13 নিহত হ'ল, বিষয়টো অতি তাৎপৰ্যপূৰ্ণ। এনেধৰণৰ ঘটনা বিগত বহুত দশক ধৰি চলা নাছিল, কিন্তু কালি সংঘটিত হ'ল, কালি সোমবাৰৰ পুৱাৰ ভাগত। আৰু সেই চাইবলৰ লেথ' ভিলেজৰ সমীপত সংঘটিত হোৱা ঘটনাটোৰ পাছত আবেলিৰ ভাগত আছাম ৰাইফলছ তাত উপস্থিত হৈছিল ঘটনাস্থলীত আৰু তাত স্থানীয় আৰক্ষীও আছাম ৰাইফলছক সহযোগ কৰে আৰু তাৰ পাছত 13 মৃতদেহ উদ্ধাৰ হৈছে। আৰু ঘটনাস্থলীৰ পৰা কোনো ধৰণৰ বা মৃতদেহসমূহৰ কাষত কোনো ধৰণৰ অস্ত্ৰ শস্ত্ৰ পোৱা হোৱা নাই বুলি কোৱা হৈছে আৰু তেওঁলোকক ইতিমধ্যে ইম্ফললৈকে লৈ যোৱা হৈছিল। আৰু আজি মঙলবাৰৰ দুপৰীয়াৰ ভাগত তেওঁলোকৰ মৃতদেহসমূহ মৰণোত্তৰ পৰীক্ষা কৰা হৈছে আৰু তেওঁলোকক চিনাক্ত কৰা হৈছে আৰু তেওঁলোকৰ পৰিয়ালৰ হাতত মৃতদেহসমূহ ইতিমধ্যে চমজাই দিয়া হৈছে, গতাই দিয়া হৈছে। এতিয়া কথা হ'ল এই যি ৰক্তাক্ত পৰিৱেশ, এই যি যুদ্ধসদৃশ পৰিৱেশ, এটা বিদ্ৰোহী সংগঠন অৰ্থাৎ এটা সম্প্ৰদায়ৰ এটা বিদ্ৰোহী সংগঠন আৰু আন এটা সম্প্ৰদায়ৰ এটা বিদ্ৰোহী সংগঠনৰ মাজত যি সংঘাত, সেই সংঘাতটোৱে কেতিয়া মুখীমূৰ হ'ব সেইটো লক্ষণীয় হ'ব। কিন্তু এই যি চাইবল অঞ্চলৰ যিটো অঞ্চলত ঘটনাটো সংঘটিত হ'ল, সেই অঞ্চলত বসবাস কৰা এটা সম্প্ৰদায়ৰ লোক এতিয়া ভীতিগ্ৰস্ত হৈছে, কাৰণ আন এটা সম্প্ৰদায়ৰ বিদ্ৰোহী সংগঠনৰ 13 কেডাৰক তাত হত্যা কৰা হ'ল এম্বুছত। এতিয়া এই আনটো সম্প্ৰদায়ৰ বসতি প্ৰধান এই অঞ্চলচোৱা ৰাইজ ঘৰ বাৰী এৰি তাৰ পৰা পলায়ন কৰা কৰিবলগীয়া হৈছে বুলিও আমাৰ হাতত তথ্য আছে। কেৱল চাইবলেই নহয়, ওচৰ চুবুৰীয়া যিসমূহ বস্তি আছে সেই অঞ্চলচোৱাটো আনটো সম্প্ৰদায়ৰ বিদ্ৰোহী সংগঠনে ম্যানমাৰৰ পৰা আহি তাত আক্ৰমণ প্ৰতিশোধকল্পে আক্ৰমণ কৰিব পাৰে নেকি বা তেনেধৰণে কৰিব নেকি তাক লৈ শংকিত হৈছে আৰু সমগ্ৰ অঞ্চলৰ পৰা বস্তিসমূহৰ পৰা গাঁওবাসী তাৰ পৰা পলায়ন কৰাৰ পৰিৱেশৰ সূচনা হৈছে। আৰু ইতিমধ্যে
আসাম রাইফলসে সেই অঞ্চল নিরাপত্তা সুনিশ্চিত করার বাবে স্থানীয় মণিপুর আরক্ষীর সঙ্গে তাত টহল দিয়ার কাম আরম্ভ করেছে বলে আমার হাতত শেহতীয় তথ্য আছে। কিন্তু এটি অতি ভয়ঙ্কর, দুটা জনগোষ্ঠী দুটা সশস্ত্র বিদ্রোহী সংগঠনের মাজত হওয়া এই রক্তক্ষয়ী কাণ্ডত পরবর্তী সময়ত সর্বসাধারণ রাইজ, নিরীহ রাইজ যাতে বলি প্রথা হবলগিয়া নহয় তার প্রতি নজর রখা হয়েছে। আর নিরাপত্তা সুনিশ্চিতকরণের ক্ষেত্রে আন্তঃরাষ্ট্রীয় সীমান্ত তথা মণিপুর মিয়ানমার সীমান্তত নিরাপত্তা অধিক সতর্ক হওয়ার ক্ষেত্রে আসাম রাইফলসক নির্দেশনা জারি করা হয়েছে বলেও এই মুহূর্তে খবর আছে। আর মণিপুরের এই জঘন্য কাণ্ডর আড়ত যখন জড়িত আছিল সেই সকল ইতিমধ্যে কলৈ পলায়ন করেছে সেইটো এতিয়ালৈকে অস্পষ্ট। কিন্তু মিয়ানমারলৈকে পুনের উভতি গৈছে নে অন্য মণিপুরে অন্য জঙ্গল অঞ্চলত আত্মগোপন করেছে সেইটো এতিয়ালৈকে স্পষ্ট হওয়া নাই। মণিপুরের এই বিষয়বোর অর্থাৎ মিয়ানমার কেতবোর খবর যেতিয়াই আমি লাভ করিম সকল খবর আপনার সম্মুখত দাঙি ধরার কারণে আমি চেষ্টা অব্যাহত রাখি। এতিয়ালৈ ইমানে, নমস্কার।